নমস্কাৰ, মই প্ৰশান্ত শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ বিশেষ এটা ভিডিঅ'লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি আমি আহি পাইছোঁ তিতাবৰৰ ৰঙাজান অঞ্চলৰ মিঠু গগৈ ঘৰত। ইতিমধ্যে তেখেতৰ লগত আমি 2-4টা ভিডিঅ' কৰিছোঁ। তেখেতে যিহেতু ব্যৱসায়িক ভিত্তিত কপৌ ফুল কৰে, গতিকে মই ভাবিলোঁ কপৌ ফুলনো ব্যৱসায়িক ভিত্তিত কেনেকৈ কৰিব পাৰি, কোনটো উত্তম সময় লগোৱা সময় বা ইয়াৰ বৈজ্ঞানিক নামনো কি, সেইকেইটাক আমি জানি লওঁ। আজি আমি কথা পাতিম কেনেদৰে কপৌ ফুল ব্যৱসায়িক ভিত্তিত কৰিব পাৰি, কাৰণ ইয়াৰ ফুলৰ আজিকালি অত্যন্ত আদৰ দেখা গৈছে। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যিটো গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত যিখন আমাৰ নাচনীৰ এটা প্ৰগ্ৰেম হৈছিল, সেইটোত তেখেতে বহুতখিনি ফুল তাতে যোগান ধৰিছে। সেইটো যোগান ধৰাই নহয়, অসমৰ বিভিন্ন অঞ্চলৰ পৰা আজিকালি বিহুৰ প্ৰগ্ৰেমবিলাকত আপোনাৰ মানে কপৌ ফুলৰ যথেষ্ট চাহিদা থকা দেখা যায়। তাকে লক্ষ্য কৰি মই ভাবিলোঁ যে আজি ভিডিঅ'টো সেইমতে প্ৰস্তুত কৰিছোঁ। তেখেতৰ ওচৰত আমি উপস্থিত আছোঁ, আহক আমি তেখেতৰ লগত কথা পাতোঁ। নমস্কাৰ, হয়, মই আপোনালোকৰ পাৰিজাত নাৰ্চাৰী পৰিয়ালে আমাৰ পৰিয়ালৰ তৰফৰ পৰা বিশেষভাৱে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমাৰ যিটো অসমৰ যিটো কপৌ ফুল, এইটো হৈছে আমাৰ অসমৰ জাতীয় ফুল আৰু ইয়াৰ বৈজ্ঞানিক নেম হৈছে Rhynchostyles ৰেটুচা। এতিয়া আমি খেতিটো কেনেধৰণে কৰিম আপোনালোকে দেখিছে। আমি কাঠৰ টুকুৰাত, যদি আপোনালোকৰ জেগা নাথাকেও খুব কমটি জেগাত আপোনালোকে কাঠৰ টুকুৰাত আপোনালোকে এনেধৰণে বান্ধি আপোনালোকে এই কপৌ ফুলবিলাক ৰোপণ কৰিব পাৰে আৰু গছতো ৰোপণ কৰিব পাৰে। খালি ৰুওঁতে এটা কথা লক্ষ্য কৰিব, যাতে গোবৰ মাটি বা গোবৰ দি পানী শিপাবিলাক যাতে বন্ধ কৰি নোৰোৱে। এই শিপাবিলাক যাতে বন্ধ কৰি নিদিয়ে, ওলাই থাকে। কাৰণটো কি বাৰু? কপৌ ফুলবিলাক বা অৰ্কিডবিলাক কি হৈছে, ইয়াৰ শিপাৰ দ্বাৰাহে জলবায়ুৰ পৰা ইহঁতে আহাৰবিলাক গ্ৰহণ কৰে। ই হৈছে পৰাশ্ৰয়ী। গতিকে ইয়াক সাধাৰণ গছ বা কাঠ এডোখৰত আশ্ৰয় হ'লে ই জলবায়ুৰ পৰা ধূলিকণাৰ পৰা এই আহাৰবিলাক গ্ৰহণ কৰিব পাৰে। এই ফুলটো আমি ব্যৱসায় ভিত্তিত নিবলৈ হ'লে আমি কেনেধৰণে কৰিব লাগিব? আমি কিছুমান গছতো লগাব পাৰোঁ আৰু নহ'লে আমি কৃত্ৰিমভাৱে কাঠৰ টুকুৰাত বা টাবত আমি লগাব পাৰোঁ। লগাই আমি বাৰিষা সময়ততো ই নিজস্বভাৱে প্ৰাকৃতিকভাৱে পানী পায় আৰু খৰালি দিনত আমি মাটিত নপৰাকৈ বৰষুণৰ পানী ধৰি ৰাখি আমি খৰালি কালত ইহঁতে ফুল ফুলাৰ আগত, এপ্ৰিলৰ আগত গছবিলাকত আমি স্প্ৰে কৰি দিব লাগে। তেতিয়া ফুলৰ প্ৰডাকশ্যনটো খুব ভাল হয়। কিবা কেমিকেল দিব পাৰোঁ নেকি বা দিয়াটো বেয়া নেকি, সেইটো এটা কথা মই জানি থওঁ। হয়, আমি ইয়াত কোনো কেমিকেল ইউজ কৰিবলৈ প্ৰয়োজন নাই। ইয়াত খালি আমি যেতিয়া ফুলাৰ আগে ইয়াত য়েল্ল' বিটেল বুলি কয় এটা পোকে ইয়াত দিগদাৰ দিয়ে। আমি য়েল্ল' বিটেলৰ কাৰণে ইয়াত আমি তেতিয়া এটা মেডিচিন স্প্ৰে কৰিব লাগে। সেইটো 1 লিটাৰ মানে 1.5 বা 2 mlতকৈ বেছি দিব নালাগে। সেইটো দি আমি স্প্ৰে কৰিব লাগে। সেই ড্ৰপটোৰ নাম হৈছে এক্ট্ৰা। ফুলত এক্ট্ৰাৰ বাহিৰে অন্য দৰৱ মাৰিব নালাগে, নহ'লে অন্য দৰৱ মাৰিলে ফুলৰ কালাৰবিলাক বা ফুলবিলাক বেয়া হৈ যোৱাত বেছি সুবিধা থাকে। গতিকে আমি এক্ট্ৰাৰ বাহিৰে অন্য ইয়াত মেডিচিন মাৰিব নালাগে। বৰষুণৰ পানীটো হয়তো এক্ট্ৰাটো মিক্স কৰি মাৰিব পাৰে। বৰষুণৰ পানীৰ লগত সেই ড্ৰপটো মিক্স কৰি দিলে মানে ইয়াৰ যথেষ্ট ফুলৰ উৎপাদনটো বা প্ৰডাকশ্যনটো বাঢ়ি যায়। আৰু আমি কাঠ ফ্লাৱাৰবিলাক দিবলৈ হ'লে আমি কাটি দিয়াৰ কিছু পদ্ধতি আছে। আমি যদি দূৰণিলৈ পঠিয়াবলগীয়া হয় ফুলবিলাক, তেতিয়া ফুলপাহ সম্পূৰ্ণ আমি 100% ফুলপাহ ফুলাটো কাটিব নালাগে। আমি ফুলপাহ 60% বা 70% ফুলি থাকোঁতে আমি ফুলবিলাক কাটিলে তেতিয়া কটাৰ পিছত এই লাষ্টিংটো বাঢ়ি যায়, ইয়াৰ ডিউৰেশ্যনটো বাঢ়ি যায়। গতিকে এইটোৰ প্ৰতি খুব সজাগ আৰু সচেতন হ'ব লাগে, যাতে 100% ফুলপাহ কেতিয়াও কাটিব নালাগে। এতিয়াতো জেঠুৱা কপৌ ফুলিব, কাৰণ হয়, এতিয়া আমাৰ ইয়াত আপোনালোকে দেখিব জেঠুৱা কপৌ যথেষ্ট পৰিমাণে আছে। এতিয়া জেঠুৱা কপৌবিলাক আছে আৰু বেলেগ বেলেগ কপৌবিলাক আছে। আমি ইতিমধ্যে দেখিছোঁ যে জেঠুৱা কপৌ ফুলি আছে আৰু বেলেগ কপৌ আছে, কিন্তু জেঠৰ মাহৰ প্ৰায় আৰম্ভণিতেই আমি পাইছোঁ, বহাগৰ প্ৰায় শেষ হৈছে। গতিকে এই সময়ত জেঠুৱা কপৌ ফুলি আছে। তো এই আপোনাৰ যিখন বাগান আপোনালোকে দেখিছে বা খেতিৰ যিটো অঞ্চল আপোনালোকে দেখিছে, এই পৰিৱেশটোৰ বিষয়ে আমাক অলপ জনাব নেকি? যে পৰিৱেশ আপুনি কেনেকৈ কৰিছে, এই তামোল গছটো কিমান ডিষ্টেঞ্চত লগাইছে বা গছজোপা হাইট কিমানত হোৱাটো উচিত, সেই দুটামান কথা আমাক কৈ দিলে অলপ উপকাৰ হ'ব বুলি মই ভাবোঁ। ইতিমধ্যে আমি কৈছোঁৱে যে জেঠুৱা কপৌটোৰ কথা কৈছোঁ। এইটো হৈছে চাইণ্টিফিক নেমটো হৈছে এৰিডিছ ৰজিয়া। এতিয়া দেখিছে ইয়াত এৰিডিছ ৰজিয়া ফুলিবলৈ ইতিমধ্যে আৰম্ভ কৰিছে। আমাৰ গোটেই বাৰীখনতে এৰিডিছ ৰজিয়া ফুল ফুলি আছে। একেবাৰে তলৰ পৰ্যায়ত মাটিৰ পৰা অন্ততঃ 3 ফুট 4 ফুট মানৰ ওপৰত আমি যিমান ওপৰলৈকে লগাব পাৰোঁ সিমানে ভাল। কিয়নো মই কৈছোঁ যে ইহঁতক মানে জলবায়ুটো খুব চলাচল কৰিব লাগে, বতাহটো চলাচল কৰিব লাগে, মুকলি জেগা লাগে। সেইটো কাৰণে মাটিৰ পৰা মিনিমাম 4 ফুট মানৰ ওপৰৰ পৰা আপোনালোকে লগাব পাৰে। আৰু এইটো কিছু ছাঁত হ'লে খুবেই ভাল হয়। আৰু বিশেষকৈ আমি যিটো ৰাতিপুৱা যিটো আগবেলাৰ যিটো ৰ'দ, সেই ৰ'দটো যদি সম্পূৰ্ণ পৰে তেতিয়াও ভাল। খালি পিছবেলাৰ ৰ'দটো কম পৰিলে কিছু ভাল হয়। আচ্ছা, মই কোৱা শুনিছিলোঁ যে কোনোবাই মোক কৈছিলে যে যিহেতু আমি যদি কোনোবা এজোপা গছ কাৰোবাৰ গছত লগাব গৈছে, তেতিয়াহ'লে গছজোপা উত্তৰ দিশত লগালে বোলে সুবিধা, কাৰণ তাত ডাইৰেক্ট ৰ'দটো নপৰে। সেইটো কথা হয় নেকি? সেইটো কথা একেবাৰে মিছাও নহয়, সঁচা কথা। কিন্তু আমি প্ৰত্যেক জেগাতে দিশটো বেলেগ বেলেগ হৈ যায়, মানে ৰ'দ বেলিটো ঘূৰাটো বেলেগ বেলেগ হৈ যায়। গতিকে আমি এটা কথা লক্ষ্য কৰিব লাগে যে আমি
পিছবেলা ছাঁটো কোনটো দিশত গছজোপাত লগালে মানে পৰে দিশটো অনুযায়ী বা জেগা অনুযায়ী বেলিটো বেলেগ ধৰণে ঘূৰিবলৈ দেখা ঘূৰা যায়। গতিকে আমি দিশটো এইটো চাব লাগে যে পিছবেলা যিটো দিশত বেলিটো ডুবি যায় সেইটো দিশত লগাব নালাগে, যিটো দিশত পূবমুৱাকৈ যিটো দিশত ৰ'দটো কোমল হৈ থাকে সেইটো দিশত আমি সন্মুখ ভাগ কৰি পানি তেতিয়া লগালে ভাল হয়। এইকেইটা খুব দৰকাৰী কথা আমি শুনিলোঁ। ইয়াৰ পাছতে যদি কাৰোবাৰ কিবা প্ৰশ্ন থাকে স্বাভাৱিকতে তেখেতক আমি প্ৰশ্ন কৰিলে বা ফোন কৰিলে তেখেতে আমাক সেই উত্তৰখিনি দিব বুলি আমি আশা ৰাখিছোঁ। আমি ইতিমধ্যে কপৌ কেনেকৈ লগাব বা যিকোনো অৰ্কিড কেনেকৈ লগাব তাৰ ভিডিঅ' আমি দি থৈছোঁ। আমাৰ ডেছক্ৰিপশ্যনত তাৰ লিংক থাকিবই, আপোনালোকে এইটো চাই ল'ব। লগোৱাৰ বিষয়ে আমি আজি বিশেষ পতা নাই, আমি জাষ্ট আজি পৰিৱেশটোৰ বিষয়ে পাতিলোঁ। এইকেইটা কথা আমি পাতিলোঁ আৰু মই স্বাভাৱিকতে ভাবিছোঁ যিসকল আগ্ৰহী মানুহ তেওঁলোকে কেনেকৈ ধৰণে কপৌটো লগালে ভাল হয় বা যিকোনো অৰ্কিড আপুনি ৰোপণ কৰিব পাৰে সেই বিষয়ে আমাৰ আগৰ ভিডিঅ'ত আপুনি চাই ল'লে আমি নথৈ আনন্দিত হ'ম। আৰু ধন্যবাদ আজিৰ কাৰণে গগৈ ডাঙৰীয়া যে ইমান এটা সুন্দৰ খবৰ আমাক আজি দিলে আৰু আপোনাৰ এই হেৰিৰ কাৰণে আপোনাৰ বাৰীখন ইমান সুন্দৰকৈ আপুনি সজাই ৰাখক। আপোনাক স্বাভাৱিকতে আপুনি মানে অভিনন্দন পাবলগীয়া এইটো ক্ষেত্ৰত, যিহেতু আপুনি এইটো আপুনি মেইনটেইন কৰিছে। আৰু মই ভাবোঁ প্ৰত্যেকে এজোপা নিজৰ জাতীয় কপৌ ফুল লগাই পেলাই আপোনাৰ ঘৰখন ধুনীয়াকৈ ৰাখিব বুলি আমি আশা ৰাখিলোঁ। যদি আমাৰ চেনেলটো আপোনালোকে ভাবিছে যে আপোনালোকৰ কিবা এটা কামত আহে বা আপোনাৰ কিবা উপকৃত হয় তেনেহ'লে এনেধৰণৰ ভিডিঅ' বনাই যাবৰ কাৰণে আমাক যদি ছাবস্ক্ৰাইব কৰে আমি নথৈ আনন্দিত হ'ম। ধন্যবাদ আজিৰ বাবে। ধন্যবাদ।